নাওকাটাত পূব দেফেলি কেন্দ্ৰীয় ৰাস মহোৎসৱত জুবিন গাৰ্গক সুঁৱৰি ৰাইজে গালে মায়াবিনী ৰাতিৰ বুকুত গালে জুবিন গাৰ্গৰ ইটোৰ পিছত সিটো কালজয়ী গীত। নাওকাটাত পূব দেফেলি কেন্দ্ৰীয় ৰাস মহোৎসৱত কণ্ঠশিল্পী সঞ্জীৱ বৰাৰ সংগীতানুষ্ঠান বিভিন্ন প্ৰান্তত চলি আছে। ৰাস মহোৎসৱ নাওকাটাত পূব দেফেলি কেন্দ্ৰীয় ৰাস মহোৎসৱ উদযাপন সমিতিয়ে 9 দিনীয়াকৈ অনুষ্ঠিত কৰিছে 18 সংখ্যক পূব দেফেলি কেন্দ্ৰীয় ৰাস মহোৎসৱ। প্ৰতিদিনে চলিছে সাংস্কৃতিক সন্ধিয়াৰ আমন্ত্ৰণ জনোৱা হৈছিল আধ্যাশ্ৰী উপাধ্যায়, মাছুম নাৰ্চাৰী, বিভিন্ন প্ৰান্তৰ লোকৰ সংস্কৃতি দল, নৃত্যশিল্পী দল। সংগীতানুষ্ঠানৰ বাবে আমন্ত্ৰণ কৰা হৈছিল সঞ্জীৱ বৰাক। সঞ্জীৱ বৰাৰ সংগীতানুষ্ঠান দেখা গৈছে বিশেষ দৃশ্য। কণ্ঠশিল্পীগৰাকীৰ সমানে সমানে গীত গাই জুবিন গাৰ্গক সুঁৱৰিলে ৰাইজে। প্ৰতিজন অনুৰাগীৰ উদযাপন সমিতিৰ সিদ্ধান্তত অনুষ্ঠান পৰিৱেশন কৰিলে কেৱল জুবিন গাৰ্গৰ ইটোৰ পিছত সিটো কালজয়ী গীত। গৰিষ্ঠৰ পৰা কাশ্যপ চৌধুৰীৰ ৰিপৰ্ট, দ্য নৰ্থ ইষ্ট টাইমছ।